যদি দিব লাগে বুলি ভাবে তেতিয়া হাতখন তুলিব। মই ইয়াতে টিভিৰ কেবাটাও কেমেৰা দেখিছো, মই তেখেতসকলক অনুৰোধ কৰিছো আপোনালোকৰ কেমেৰা কেইটা মোৰ ফালে নহয় ৰাইজৰ ফালে এবাৰ দিয়ক। আৰু ৰাইজৰ ফালে দি মই ৰাইজক যিটো প্ৰশ্ন কৰিছো সেই প্ৰশ্নটোৰ উত্তৰ আপোনালোকে বাণীবদ্ধ কৰক, আপোনালোকে বিশ্ব গ্ৰহণ কৰক। আৰু যদি কথাকে ৰাইজে কয় তেতিয়াহলে মই আৰু অসম চৰকাৰৰ বিৰুদ্ধে তেতিয়াহলে গালি নাপাওঁ। কিন্তু যদি ৰাইজে কয় যে নহয় আমি নিদিওঁ অসমৰ গাঁও, তেতিয়াহলে কিন্তু হিমন্ত বিশ্ব নরেন্দ্র মোদী অমিত শাহ সন্মুখত যদি নাহক লাগিলে আৰু তেতিয়াহলে অসমীয়া মানুহৰ যুদ্ধ তেওঁলোকে দেখিবলৈ পাব হয়নে? এতিয়া মই প্ৰথমতে সুধিব খুজিছো সেইসকলক, মই যদিও আপোনালোকক হাত দঙাবৰ কাৰণে মোৰ কোনো অধিকাৰ নাই, কিন্তু যিহেতু আপোনালোকৰ মই সতীৰ্থ, আপোনালোকৰ হৈ মই আহিছো, সেইকাৰণে মই ৰাইজক সুধিছো যে ইয়াত উপস্থিত থকা কিমান মানুহে জাগুনৰ গাঁওবিলাক, অসমৰ গাঁওবিলাক অৰুণাচলক দিব লাগে বুলি ভাবে, যিবিলাকে ভাবে যে অসমৰ গাঁও অৰুণাচলক কি দিব লাগে, মই তেখেতসকলক হাত দাঙিবৰ কাৰণে অনুৰোধ কৰিছো। আপোনালোকে সকলোৱে দেখিছে মই হাত দাঙিবৰ কাৰণে তেখেতসকলক অনুৰোধ জনাইছো, যিসকলে বিচাৰে যে জাগুনৰ অসমৰ গাঁও অৰুণাচলক কি দিব লাগে, অসমৰ মুখ্যমন্ত্ৰীয়ে বিচাৰিছে, অসম চৰকাৰে বিচাৰিছে যে তিনিচুকীয়া, শদিয়া, জাগুন, লেখাপানী, মাৰ্গেৰিটা আৰু লিডু আৰু ইফালে লখিমপুৰৰ কিছুমান গাঁও অৰুণাচলক আমি চমজাই দিব লাগে, অসম আৰু বোলে অৰুণাচলৰ সীমাত সমস্যাৰ সমাধান হব লাগে। মই আমাৰ সংগঠনৰ টিভিৰ পৰাও অনুৰোধ জনাইছো, ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি, কৃষক মুক্তি সংগ্ৰাম সমিতি, আশা, টাই অসম ছাত্ৰ সন্থা, আটাচু, অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ, টাইপা আৰু যিমানবিলাক সংগঠন আছে মই সকলোকে অনুৰোধ জনাইছো সকলোৰে ৰেকৰ্ডিং এইটো কৰি থাকক। ইয়াত উপস্থিত থকা মই সকলো ৰাইজক সুধিব খুজিছো, জাগুনৰ কিছুমান গাঁও অসম চৰকাৰে অৰুণাচলক দি দিব খুজিছে, আপোনালোকে সেই গাঁও অৰুণাচলক দিবলৈ ৰাজিনে? যদি ৰাজি হয় তেতিয়াহ'লে হাতখন ডাঙৰ, যদি ৰাজি হয় হাতখন ডাঙৰ, যদি ৰাজি হয়, যদি ৰাজি নহয় হাতখন নেলাগিব, এনেকে হ'ব নেলাগিব, এই মানে নহয় বুলি কবলৈ হাতখন নেলাগিব, যদি ৰাজি হয় তেতিয়াহ'লে হাতখন ডাঙৰ। এতিয়া অসমৰ গাঁও অৰুণাচলক দিব নালাগে, আমি কোনো প্ৰাৰ্থীয়ে নিদিওঁ এইবুলি কোৱা মানুহ কিমান আছে হাতখন ডাঙৰ? মই আমাৰ হাতখন অকণমান আমাৰ কাৰণে দাঙি থবলৈ অনুৰোধ কৰিছো। মই অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া, মই অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া, চুকাফা ৰংগমঞ্চ এখন কি বুলি ঠাই বুলি কয়, সমন্বয় ক্ষেত্ৰত উপস্থিত হৈ মই অসমৰ মুখ্যমন্ত্ৰীক জনাব খুজিছো যে অসমৰ মানুহক মই খুজিছো, জাগুন অঞ্চলত এই সমাৱেশত উপস্থিত থকা ৰাইজক সুধিছো যে আপোনালোকে জাগুন, লেখাপানী, আপোনাৰ লিডু আৰু মাৰ্গেৰিটা অসমৰ গাঁও অৰুণাচলত দিবলৈ ৰাজিনে? যিসকল ৰাজি নহয় বুলি কৈছে তেখেতসকলে হাত দাঙিছে, আপোনালোকে চাওক, মই অসমৰ মুখ্যমন্ত্ৰীক দেখাব খুজিছো, দিব নোখোজে নহয় জানো, নাগৰিকে কৈছে যে অসমৰ এখনো গাঁও আমি অৰুণাচলত দিব নোখোজো, মই এতিয়া সকলোকে দুইখন হাত তুলি শপত গ্ৰহণ কৰিবৰ কাৰণে অনুৰোধ জনাইছো, শপত গ্ৰহণ দেই, এইটো শপত গ্ৰহণ, মই এখন হাতৰ মুঠি তুলি থাকিম, আপোনালোকে দুখন হাতৰ মুঠি তুলি শপত গ্ৰহণ কৰিব, নিদিওঁ বুলি আজি
বিহীন পাত্রে সমন্বয় ক্ষেত্র উপস্থিত থাকা জাগুন লেখাপানী মার্গারিটা আর লিডু অঞ্চলের রাইজে শপথ গ্রহণ করে যে এখনো গাঁও আমি অরুণাচল প্রদেশ এড়ি নিদি সরকারে যুহ গাঁও অরুণাচল প্রদেশ দিব খুঁজেছে তাত আমি সম্পূর্ণরূপে বাধা প্রদান করি এক চিকুট মাতিও বিনা প্রতিবাদে অরুণাচল এড়ি দিবলৈ অসম সরকারক আমি অসমৰ ৰাইজে অনুমতি নিদিও।